কেনেকুৱা দেখা ঘৰুৱা কলটো কি ধুনীয়া হৈ আছে দেখিছে ন চব পানে কৰি খোৱা ঘৰুৱা কিন্তু বাকলি চোৱা কেনেকুৱা হৈ গৈছে কলটো সি বেয়া হ'ব দিয়া নাই মন কৰিছা ন এইটো নিজে পকা যে নহ'লে কলটো গেলি যায় মন কৰিছা মানুহে ক'ব এইখিনি গেলা কল নক'ব এইটো চোৱা দেখিলে ওচৰত দেখুৱাচোন মানুহে ক'ব কি দেখিলে এইখিনি গেলা কল দিছোঁ খাবলৈ কিন্তু চোৱা নিজে পকা হয় সি বাকলি লাগিলে গেলি যাব কিন্তু কলটো গেলিব নিদিয়ে খাই দেখো ধুনীয়া টেষ্ট এইটোকে কয় নিজে পকা পুৰা একদম ফ্ৰেছ ধুনীয়া ন পুৰা ফ্ৰেছ সেইদিনাখন নিলোঁ সেইদিনাখন কি আছিলে সেইদিনাখন নিয়াখিনি ডাঙৰ ডাঙৰ হয় দেখোন ডাঙৰ ডাঙৰ হয় লিচিটো সেইদিনাখন লিচি খালোঁ আছে খাব মন নকৰে মই কেঁচা কল নাই নেকি চব পকা দেখোন গৰম পৰিছেতো গেলি যায় এই দিয়ক 10টামান ইয়াত কিমান আছে 10টা দিছোঁ 10টা ঠিক আছে প্লামটো বম প্লাম এইটো ক'ৰ হয় প্লামটো ক'ৰ চাউথ আফ্ৰিকাৰ প্লাম বাপৰে বাপ